Hello everyone and welcome back to Legal Cluster. Ekidin homoyor bahut obhab hoise aru mur bahut eta busy time schedule goi ase he karone ekebare homoy nopua holu tothabitu kedin man gap gol aru bhabilu je nai continue koribo lagibo karon apunalok jehetu পঢ়াই asu daily classes di asu boli promise korisu gotike koriboi lagibo kali ami পঢ়িছিলো writing কালিয়ে কৈ থৈছো ৰাইটিংৰ পিছত আহিব এফ্ৰে আৰু ৰাইটিং আৰু এফ্ৰে মই আপোনালোকক ডিস্টিংচনৰ নোটস দিম সো এফ্ৰে বুলি ক'লে এতিয়া চাও ফাৰ্স্ট অফ অল এফ্ৰে বুলি ক'লে আমি সেকশন 159 টোকে বুজিলো আৰু তাৰ পানিশমেন্টটো দি থোৱা আছে 160 ৰাইট যেনেকৈ আমি ৰাইটিংত পাইছিলো পানিশমেন্টটো নেক্সট সেকশনত দি থোৱা থাকে ঠিক তেনেকৈ এফ্ৰে টো সেম কিন্তু এফ্ৰে লিখোতে আপোনালোকে কোনো ধৰণৰ নিজৰ শব্দ ইউজ নকৰিব যিখন যেটো ডেফিনেশন আপোনালোকৰ বেৰেক্টত আছে বুকত আছে হেতু এক্স্যাক্টলি লিখিব তাত কোন ধৰণৰ চেঞ্জ নকৰিব আৰু হেতু লিখাৰ পিছত আপোনালোকে লগালক পানিশমেন্টটো লিখি দিব 160 ফাইন এতিয়া এফ্ৰেট আপোনালোকক ডেফিনেশন খুদিব পাৰে লিখিলে আৰু ডেফিনেশনটো লিখোতে মই আপোনালোকক কলোৱে নহয় 160 টো লগতে লিখিব লাগিব দেন আপোনালোকক খুদি দিলে ইনগ্ৰেডিয়েন্টস হেখিনিও লিখিব লাগিব দেন ডিফাৰেন্সটো খুদিব এতিয়া মেইন কথাটো হৈছে যদি কোৱেশ্চনটোত আপোনালোকক ডেফিনেশন আৰু ইনগ্ৰেডিয়েন্টস খুদিছে দিছে 5 মাৰ্ক দ্যাট মিন্স আপোনালোকে কেস ল এটা লিখিব লাগিব যদি আপোনালোকক খুদিছে ডেফিনেশন ইনগ্ৰেডিয়েন্টস আৰু ডিফাৰেন্সটো তেতিয়া হলে আপোনালোকে তাত কেস ল নিদিলেও চলিব গতিকে ইনগ্ৰেডিয়েন্টস বুলি ক'লে আমাৰ তিনটা ইনগ্ৰেডিয়েন্টস আমি পাও আপোনালোকক মই নামটো দি দিছো আপোনালোকে ভিতৰৰ কথাখিনিটো নিজে লিখিব পাৰিব নম্বৰ 1 ইনগ্ৰেডিয়েন্টস অফ এফ্ৰে নম্বৰ 1 Two or more persons should fight. Number 2, fight in a public place. Number 3, the fight may disturb public peace. হৈ গল এতিয়া আহি গল যদি এখিনি খুদিয়ে থৈ দিছে 5 মার্কস দিছে দেন আপোনালোকে হেকিনটো অকনমান বহলাবই লগতে এটা কেস ল দিব সেই কেস লটোৱে হৈছে কাঞ্চন ভাৰ্সেস ষ্টেট 1982 কাঞ্চন ভাৰ্সেস ষ্টেট 1982 কেস ল যেতিয়া মই মেনশন কৰো তাৰ মানে বহুত কেস লৰ পৰা এটা কেস ল যেটো ইম্পৰ্টেন্ট হেতু মই মেনশন কৰিছো সো কেস ল গিটা আপোনালোকে লিখি ৰাখিব আৰু এইটো কেস ল আপোনালোকে অকনমান বুকত বা ইন্টাৰনেটতে হক অকনমান বহলাই দিব যদি বেছি দীঘল কৈ আছে কাৰণ বুকস কিখন মই চাইছো সৰু সৰু কৈ আছে গতিকে কাৰোবাৰ যদি বেছি দীঘল কৈ আছে তেতিয়ালে সৰু কৈ আপোনালোকে বেলেগ বুকৰ পৰা লিখিব পাৰে কাৰণ বুকস কিখনত সৰু সৰু কৈ আছে আপোনালোকক পঢ়াবলৈ মই বহুত কিখন বুকস লওঁ লগতে নিজৰ নোটস আৰু ধৰক বেয়াৰ এখনটো থাকেই হেহে মই ক'ব পাৰিছো যে সৰুকে আছে নে ডাঙৰকে আছে কোড কেনেকৈ আছে ৰাইট এতিয়া হে গল distinctions so distinction between of এফ্ৰে and riot যদি আহে তেতিয়া হলে সৰু লৰাছলিৰ দৰে এফ্ৰে deals with section অমুক rioting deals with section তমুক এবু নকৰিব এবুৰ লৰ এক্সামত তো ঠিকই আছে এফ্ৰে এখিনি পানিশমেন্ট rioting or এখিনি পানিশমেন্ট এটো বস্তু লৰ এক্সামত ওকে বাট এজন জাজে হেতু নিলিখে এগৰাকী জাজে হেতু নিলিখে ঠিক আছে আৰু যেহেতু মই হবলগা জাজখিনিক পঢ়ুৱাই আছো গতিকে হেইটোত মই আপোনালোকক তো শুদ্ধ পথ দেখুৱাবই লাগিব নহলে মাৰ্কসবোৰ কমকে পাব আৰু পিছত কব মেম নে ও বলাহি নেই গতিকে এফ্ৰে আৰু ৰাইটিংত আপোনালোকে লিখিব লাগিব প্ৰথম পইণ্টটো হৈছে এফ্ৰে can be committed by two or more person আপোনালোকে লিখি লওক নহলে সো এফ্ৰেট লিখক an affray can be committed by two person or more আৰু ৰাইটিংত লিখক riot cannot be committed by less than 5 person. Okay. Number 2, affray can be committed in a public place. Aru rioting ot likhok riot may be committed in a place, public or private. Number 3, an affray does not require a common object. Rioting cannot be constituted without such object. Number 4, affray may arise from any object. Such object may even be an innocent object. Writing at likhok, a riot cannot be committed for any of the 5 object mentioned under section 141 unlawful assembly which defines unlawful assembly. Number 5,
An affray may be unpremeditated. UNPREMEDITATED. Riot is never so. Number 6. In an affray, only those who are actually involved are punished. Rioting at likhok. In riot, every member of unlawful assembly other than rioters is punishable. Okay. Number 7. Bhabise aru kiman nibo? Hattai dim. Number 7. Exercise of force or violence is not necessary in affray. Number 7. Likhile riot at likhok. Exercise of force or violence is necessary in rioting. So riot aru affray hatta disu, hatta likhibo nalage, mark sai answer. Jodi etue okol question ahe tetia hale tutu likhiboi lagibo. গতিকে এই সাতটাৰ যেটো আপোনালোকৰ ইজি লাগে, যেটো বুজিবলৈ সুবিধা হৈছে, যেটো বস্তু আপোনালোকে ভাবে যে পাহৰি কেতিয়াবা সাতটা পঢ়ি থওঁ, পাহৰি যাওঁ, পাঁচটাত ৰখি যায়, সো সেইটো কৰিব পাৰে। মই অকণমান বেছি কৈ দি থৈছোঁ। এতিয়া আহি গ'ল গিভিং ফলছ এভিডেন্স আৰু ফেব্ৰিকেটিং ফলছ এভিডেন্স, এই দুটা বস্তু। So giving false evidence আপোনালোকক আৰু fabricating false evidence দুইটাৰে definition খুদিব আৰু দুইটাৰে difference to খুদিব, হিমানটো আহিব পাৰে question। So giving false evidence যদি আহে আপোনালোকে section 191 টো সম্পূৰ্ণভাৱে লিখিব, লগতে explanation দুটা আছে সেই দুটাও লিখি দিব। আৰু যদি ধৰক fabricating আহে তেতিয়াহলে 192 আৰু সেই 192 টো অকণমান দীঘল, কিন্তু গোটেইটো লিখিব লাগিব, দীঘল হলেও এটো বুজিবলৈ সহজ। এতিয়া এটা পইণ্ট আপোনালোকক দিওঁ, যেটো পইণ্ট হয়তো প্ৰিলিমছত ইউজ হ'ব পাৰে বা মেইনছৰ আনসাৰ লিখোতেও আপোনালোকৰ কৰবাত নহয় কৰবাত আপোনালোকে ভৰাব পাৰিব, আনসাৰটো ধুনীয়া হ'ব। লিখকচোন, গিভিং ফলছ এভিডেন্স ইজ ন'ন ইন ইংলিছ ল এজ পাৰজুৰি, PERJURY। Okay, so আকৌ লিখক, পাৰজুৰি means giving false oath by a person who is lawfully required to depose the truth in a judicial proceeding. এতিয়া কথা হল, আপোনালোকে ভাবিছে মই কিয় আপোনালোকক এই পাৰজুৰিটো শিকাই থৈছো। পাৰজুৰিৰ কেতিয়াবা মিনিং এক মাৰ্কৰ কৰবাত খুধি দিব, যত আপোনালোকে মিনিংটো মই দিলো পালে। নেক্সট হৈছে গিভিং ফলছ এভিডেন্সক ইংলিছ লত কি কয়, অপশনত কেতিয়াবা দিব পাৰজুৰি পালে। সো এই বস্তুবিলাকৰ কাৰণে সৰু সৰু পইণ্টছ মই যদি দিওঁ, এটা ষ্টাৰ মাৰ্ক দি পেলাই লিখি ৰাখিব। এটা গিভিং ফলছ এভিডেন্সত আপোনালোকক যদি ইনগ্ৰেডিয়েন্টছো দিয়ে পাৰিবনে লিখিব, ইনগ্ৰেডিয়েন্টছ যদি ইনগ্ৰেডিয়েন্টছ দিয়ে তেতিয়াহ'লে ডেফিনেশ্যনটোৰ পৰা আমি বনাব পাৰিম, ৰাইট। আৰু যদি কাৰোবাৰ কিতাপত আছে, মোৰ কিতাপকেইখনত নাই, যিকেইখন মই এতিয়া বৰ্তমান লৈছোঁ, কাৰোবাৰ যদি আছে আপোনালোকে কিতাপৰ পৰা ডাইৰেক্টলি লিখিব, আৰু যদি নাই তেতিয়াহ'লে মই ডিক্টেট কৰোঁ। চাওক, আপোনালোকক মই যে ডিক্টেশ্যন কৰোঁ, আপোনালোকে স্কিপ কৰিব পাৰে অকণমান, এইখিনি ধৰক 10-20 ছেকেণ্ড স্কিপ কৰি চাবও পাৰে, কিন্তু ডিক্টেশ্যন মই এইটো কাৰণে দিওঁ, সকলো এছপাইৰেণ্টৰ যি মোৰ ভিডিঅ' চাই আছে সকলোৰে হয়তো কিতাপ নাই, কোনোবাই হয়তো কিতাপ কিনাই নাই, লাইব্ৰেৰীৰ পৰা আনি পঢ়ি আছে, সেইকাৰণে মই অকণমান নোটছ দিওঁ। আৰু এইটো মই যিহেতু নিজে লিখি থৈছোঁ, নিজে বনাই থৈছোঁ, গতিকে আপোনালোকে লিখক। গিভিং ফলছ এভিডেন্সৰ ইনগ্ৰেডিয়েণ্টছ, নম্বৰ 1, আ পাৰ্চন লিগেলি বাউণ্ড বাই এন ওথ or by an express provision of law hyphendal dibo to state the truth or to make a declaration upon any object. Number 2, he makes a statement which is false. Number 3, he knows or believes that the statement is false or does not believe the statement true. Okay, eketa hoise yar ingredients. Etia next ahi gol yar differences. So difference buli kole he agor janake kolo moi etu omuk to section, etu tomuk to section, yar punishment etu, yar punishment hetu hebu nokoribo। Yat গিভিং ফলছ এভিডেন্স আৰু ফেব্ৰিকেটিং ফলছ এভিডেন্সৰ যেতিয়া আপোনালোকে ডিফাৰেন্স লিখিব, সো প্ৰথম ডিফাৰেন্সটো লিখক
Number 1, giving false evidence of fale. In giving false evidence, the general intention of giving false evidence is sufficient. The general intention of giving false evidence is sufficient. Fabricating at likhok. In fabricating false evidence, comma, there should be a particular intention regarding the formation of opinion according to evidence concerned. According to evidence concerned. Number 2, a person commits the offense of giving false evidence who is legally bound by an oath, OATH, or an express provision of law to state the truth or to make a declaration upon any subject. Aru fabricating false evidence at likhok. For fabricating false evidence, the offender need not be legally bound by an oath to state the truth or to make a declaration upon any subject. Okay, so difference enekoi likhe. Etia 3 number to likhok. Giving false evidence of ale. For the offenses of giving false evidence, comma, it need not be to be very material on the point. It need not be to be very material on the point. Aru fabricating of ale likhok. For the offense of fabricating false evidence, it need to touch any point material to the result of proceeding. Number 4, false evidence is given in the case when actual proceeding is being conducted. Aru fabricating of ale likhok. For fabrication of false evidence, comma, there need not be any such proceeding, but only a prospect of such proceeding where fabricated false evidence may be used. Aji imanote hamoro. Kaile public nuisance ahi ase aru tar pisor khiniu jiman khini paru kaile cover korim. Aji loi ahu kaile ako log pam notun eta video at the same time. Okay, so apnake bhalke porhok aru kiba thakile buji napale kiba aru besike notes lagile kiba belek question lagile moi porhwa technique jodi hua nai belek technique lage teti hale apnake mu comment koribo. Commenter joriote moi apnalokor kotha khiniu buji pam aru reply korim. Aji loi ahu kaile ako log pam. Namaskar.